আমার বিষয়ে ভালো কথা আর কি, যে যেটা কামবন নাই আপনারা, মই এটা কথা কম, এই আন্দোলনটো কি লাগে? আন্দোলনটো এইখানে লাগে যে কাম বন নাই কারণে কিবা একটা ব্যস্ত থাকবে লাগে মানুষ, সেখানে আন্দোলন করছে। এটা আজ একটা বিজয় উৎসব পালন করছে কোনো আর কিহর বিজয় উৎসব, যে দীর্ঘন পার্লামেন্টত প্লেস নহল, রাজ্যসভা থেকে বিজয় উৎসব, আর তার আন্দোলনটা শেষ হল তো, এটা বিজয় উৎসবের নামত বিচারিব। গতিকে বহাগ বিহু পাতার পিছত বহাগী বিজয় দিয়ার তিনিমাহমান পাতি থাকে আমার, নহয় গতিকে এনেকে এটা বিজয় উৎসব পাতিব কিছুদিন ধরে। কালি মই তিনিচুকীয়াত মানে মিটিঙত কৈছো যে ভগবান ইমান কৃপালু এই তিনিচুকীয়া জিলা ডিব্ৰুগড় জিলাৰ কাৰণে তেল দিছে, কয়লা দিছে, কাঠ দিছে, চাহপাত দিছে, আপোনাক কিমান আপোনালোকে কিমান ভাল, কিমান আপোনাক ভগৱানে ব্লেছিং দিছে আপোনালোকক। আমাৰ নলবাৰীৰ নিচিনা সেই পথাৰত নাৰাকেইডাল পৰি থকা নাই, কথা নাই, আমাৰ নাৰা আমি যদি ইফালে চালে পথাৰত নাৰাকেইডাল দেখিব, কিবা আহিলে ধান কাটি যাব, নাৰাকেইডাল আৰু নাই আমাৰ। মই বোলো আপোনালোক ইমান দিছে ভগৱানে, কিন্তু ভগৱানে আপোনালোক ইমান শক্তিও দিছে যে প্ৰতিদিনে এটা আন্দোলন নকৰিলে আপোনালোকৰ শান্তিও নাই আপোনালোকৰ। আৰু মই তিনিচুকীয়া পাব্লিক উদ্যোগ কৈছো, মোক আমাৰ ৰীতা আহিছে দিল্লীৰ পৰা, মোক গালি পাৰিছে খালি, তুমি এইবিলাক বিজেপি কৈছা, এইবিলাক টি ডি পি কৈ আছে, মই কিয় নহয় তুমি কিয় কৈছা, এনেকৈ মোক ধৰিছে কালি, আজি তুমি এইবিলাক টি ভিত কিয় কৈছা, মই কিয় নকওঁ আন্দোলন কিয় কৰি থাকে, ক'ব লাগিব এইবিলাক কথা। গতিকে আমাৰ কথা যদি আমাৰ আংবাদী বন্ধুসকল, এওঁলোকৰ গাত দুখ নাই বেচৰা আছে, এওঁলোকে পূৰা একদম ভিজিটেল লৈ আছে ধুনীয়াকৈ, এওঁলোকে কথাও ধুনীয়াকৈ, সেই কথা লাগিব মালিক আৰু দেশকত যেতিয়া থাকে তেওঁৰ কথা আছে উঠাই যে আঁকি আহিছে চোৱা সভাগ লিখি গ'লে বোলে অসমখন পাঁচখন ৰাজ্যত এখন ধনীয়ে তো বাদ দিয়াচন নহয় আৰু আৰু কি হ'ল বোলে এক লাখক আমাৰ লোন দিবা সেইটো বাদ দিয়া আৰু কি হ'ল বোলে মানে মানৱ সংস্কৃতি খুব ভাল এওঁলোকে পঠাইছে বেচৰা আৰু মানুহ মানুহ ৰেচপন্সটো খুব ভাল আছিল সেইটো বাদ দিয়া তাৰপিছত বোলে আৰু এই পতাকা দেখা গৈছে কি পতাকা বোলে কম হৈছে সেইখন ৰাখিছো আৰু এইটো বোলে এইখন বোলে ৰাজ্যখন কেনেকে চলিব কওকচোন। সেইকাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বে এটা বৰ ধুনীয়া কথা কৈছে, মোৰ খুব ভাল লাগে। তেখেতে কৈছে আমি ৰাজনীতি কৰা মানুহ, কলা ৰঙা বগা যিয়েই ৰং নহয় সকলোৱে প্ৰিয় আমাৰ আমাৰ কাৰণে, হয়ো আমাৰ কাৰণে সকলোৱে প্ৰিয়। গতিকে সেইকাৰণে আজি মই এইখিনি কথা আছিলে, মই কথা মই মুখ্যমন্ত্ৰী আহোঁতে ক'লো যে মই কথা নকওঁ, দুই মিনিট কম, বাকীখিনি আপুনি এক্সপ্লেইন কৰিব। মুখ্যমন্ত্ৰী কৈছে নাই নাই আপুনি কওক, এনেকৈ কোৱাৰ কাৰণে মই এইখিনি ক'লো, নহয় নক'লো মানে কোৱাৰ কাৰণে মই এইখিনি ক'লো, নহ'লে মই নক'লোৱে আছে, মই কথা কোৱাৰ কথা নাছিল। এতিয়া বেচৰা সাংবাদিকসকল খুব ধুনীয়া কষ্ট কৰি বেচৰা হাতে অন্তৰে দি পঠাই দিয়ে নিউজটো, তাতে দেশত কাটি মিনিট শুনাছিল।